নমস্কাৰ মোৰ বন্ধু বান্ধৱীসকল মানিয়া কুকিং এণ্ড ইটিং চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাম এটা নতুন ৰেচিপি যাৰ নাম সৰিয়হ দিয়া কাচকল আৰু এই ৰেচিপিটো বৰ টেষ্টি। আহকচোন কেনেধৰণে বনাওঁ চাব। আৰু এই ৰেচিপিটোৰ বাবে প্ৰথমতে মই এতিয়া মছলাখিনি ৰেডি কৰি ল'ম। মছলাৰ বাবে মই প্ৰথমতে দিছোঁ ইয়াত মিক্সি বাতিটোতে 3টা দিছোঁ শুকান জলকীয়া আৰু 2টা দিছোঁ লং আৰু এটুকুৰা দিছোঁ আদা আৰু কেইফুটামান দিছোঁ নহৰু আৰু ইয়াত দিম এতিয়া এই চামুচ পাতেৰে 2 চামুচ আধা বগা সৰিয়হ আৰু দিম কেইটামান চফ আৰু অকণমান দিম এয়া লৈছোঁ জিৰা ধনিয়া পাউডাৰ আৰু এইখিনি মই এতিয়া অকণমান পানী দিম। ইয়াতে অকণমান পানী দিছোঁ আৰু ইয়াত দিম অকণমান নিমখ দিলে মছলাটো ভালকৈ গুড়িও হয়, সফ্ট হৈ যায় আৰু লগতে তিতা ভাৱটো যিটো থাকে সেই সৰিয়হ দিয়াৰ কাৰণে যিটো তিতা ভাৱ এটা থাকে সেইটো আঁতৰ হয়। আৰু এইখিনি মই ভালদৰে এতিয়া মিক্স কৰি ল'ম আৰু এটা মিক্সাৰ বাতি লৈছোঁ মই আৰু ইয়াতে এতিয়া মই দিম 2টা পিঁয়াজ এনেকৈ টুকুৰা কৰি লৈছিলোঁ আৰু ইয়াত দিম এনেধৰণে কাটি লোৱা বিলাহীও মই 2টা লৈছিলোঁ আৰু এইখিনিও মই এটা পেষ্ট বনাই ল'ম। আপোনালোকে যদিহে নিবিচাৰে পেষ্ট নবনালেও হয়, কিন্তু মই যিহেতু মোৰ গ্ৰেভিটো স্মুথ হ'ব সেয়েহে মই এনেধৰণে এইখিনি মিক্স কৰি ল'ম। আৰু মই এতিয়া 2টা কাচকল লৈছোঁ পোৰা কল আৰু এইকেইটা মই এতিয়া এনেধৰণে কাটি ল'ম। আগকেইটা অলৰেডি কাটি থৈছোঁ আৰু মই এতিয়া এনেকৈ দুটুকুৰা কৰিম। বাকলিকেইটা পাতলাকৈ গুচাই ল'ম, বৰ ডাঠকৈ নুগুচাওঁ। আৰু মোৰ এয়া বাকলি গুচোৱা হৈ গৈছে। এতিয়া মই এনেধৰণেৰে ফালি ল'ম, বৰ পাতল নকৰোঁ যিহেতু পাতল কৰিলে ফ্ৰাই কৰিবলৈ অলপ চিপছৰ দৰে হৈ পৰেগৈ, তো মই অলপ ডাঠকৈ ইমানকৈ ডাঠকৈ এয়া এনেধৰণে পিচ কৰি ল'ম। আৰু মোৰ এয়া টুকুৰা কৰা হৈ গৈছে। এতিয়া মই ইয়াত দিম অকণমান হালধি আৰু টেষ্ট অনুসৰি দিম নিমখ আৰু অকণমান দিম ধনিয়াৰ গুড়ি আৰু 1 চামুচ দিছোঁ ৰেড চিলি পাউডাৰ আৰু 2 চামুচ দিম বেচন আৰু ইয়াত দিম মই এতিয়া যিখিনি মই সৰিয়হ আৰু জলকীয়া এনেধৰণে দি পিচি লৈছিলোঁ তাৰে পেষ্ট অকণমান মিলাই দিম আৰু মই এতিয়া ভালদৰে এইখিনি সানি ল'ম। এনেকৈ এচুকলকৈ সানি ল'ব। যিহেতু বেচন দিয়াৰ কাৰণে অলপ টাইট হৈ গৈছে, তো এনেধৰণেৰে অলপ সময় বেছিকৈ সানি ল'ব। আৰু এয়া মোৰ সনা হৈ গৈছে আৰু এতিয়া মই এখন কেৰাহী গৰম কৰি ল'ম। এতিয়া মোৰ কেৰাহীখন গৰম হৈ গৈছে আৰু মই ইয়াত দিম এতিয়া 2 চামুচ বেছি হ'ব, 3 চামুচ দিছোঁ সৰিয়হৰ তেল আৰু এয়া তেলখিনি গৰম হৈ গৈছে আৰু মই গেছটো এতিয়া ল' ফ্লেমতে ল'ম আৰু লৈ যিখিনি মই পোৰা কল লৈছিলোঁ সেইখিনি মই এনেধৰণে ফ্ৰাই কৰি ল'ম। গেছটো একেবাৰে ল'তে ৰাখিব যিহেতু বেচন দিয়া আছিলে, তো জ্বলি যাব। আৰু মই এইখিনি 2 মিনিটৰ কাৰণে ঢাকি ৰাখি দিম। আৰু মোৰ এয়া 2 মিনিট হৈ গৈছে। এতিয়া মই অকণমান আকৌ লুটিয়াই ল'ম। যিহেতু বৰ বেছি সময় ৰাখিব নালাগে, বেছি সময় ৰাখিলে ইটো চাইডে আকৌ জ্বলি যাব, তো এনেধৰণে গোটেইখিনি লুটিয়াই ফ্ৰাই কৰি ল'ম।
আপোনালোকে যদি ৰেচিপিটো গ্ৰেভি বনাবও নিবিচাৰে এনেকৈ পোৰা কলখিনি এনেকৈও খাব পাৰে দেই। এনেকৈ ভাজি খাবলৈও বৰ ধুনীয়া। আৰু যিসকলে পোৰা কল খাই বেয়া পায়, কাচকল খাই বেয়া পায় ধৰক, সেইসকলে কিন্তু এনেধৰণে খালে বৰ ভাল পাব। এই চাওকচোন কিমান ধুনীয়া কালাৰ হৈছে, আৰু এনেধৰণে ফ্ৰাই কৰি খাবলৈও কিন্তু বৰ ধুনীয়া দেই। আকৌ ঠিক তেনেধৰণে 2 মিনিটমান মই এনেকৈ ঢাকি ৰাখি দিম। আৰু মোৰ 2 মিনিট হৈ গৈছে। এতিয়া মই এইকেইটা আকৌ মই বেলেগ এখন প্লেটলৈ কাঢ়ি ল'ম, আৰু বাকী থকা কাচকল কিটুকুৰাও মই তেনেধৰণেই ফ্ৰাই কৰি ল'ম। এয়া চাওকচোন কিমান ধুনীয়াকৈ কালাৰ হয়, আৰু দেখিয়ে কিবা খাওঁ খাওঁ লাগে নহয়নে? আৰু আমি যিহেতু কাচকল খাই ভাল পাওঁ, তো দেখিয়ে কিবা ভাল লাগিছে। আকৌ ঠিক তেনেধৰণে 2 মিনিট ল' ফ্লেমতে ৰাখিম। আৰু মোৰ এয়া 2 মিনিট আকৌ হৈ গৈছে। এতিয়া মই সেই আগৰ ধৰণে লুটিয়াই ল'ম অকণমান। আৰু এই কেইটুকুৰাও মোৰ ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মই প্লেট এখনলৈ আকৌ কাঢ়ি ল'ম। এতিয়া মই কাচকলৰ গ্ৰেভিটো তৈয়াৰ কৰিম। তাৰ বাবে মই প্ৰথমতে লৈছোঁ কেইটামান তেজপাত, 2টা তেজপাত মই টুকুৰা কৰি দিছোঁ, আৰু দিম কেইটামান নৰসিংহ পাত। আৰু কেইটামান দিম গোটা জিৰা, আৰু এইকেইটা মই ভালদৰে লৰাই ল'ম। আৰু এতিয়া মই ইয়াত দিম পিচি লোৱা বিলাহী আৰু পিঁয়াজখিনি। ভালদৰে লৰাই ল'ম। আপোনালোকে পিঁয়াজখিনি আৰু যি বিলাহী লৈছিলোঁ সেইখিনি আপোনালোকে কাটিও ল'ব পাৰে। মই এনেধৰণে পিচিয়ে লৈছোঁ। আৰু এতিয়া মই ইয়াত দিম অকণমান হালধি, টেষ্ট অনুসৰি নিমখ, আৰু দিম অকণমান গৰম মছলা। গৰম মছলাটো অপশ্যনেল হয়। আৰু মই এতিয়া ভালদৰে লৰাই ল'ম। এতিয়া মই ইয়াত দি দিম অথনি বনাই লোৱা পেষ্টখিনি, যিখিনি মই এই সৰিয়হ আৰু জলকীয়া, আদা নহৰু দি লৈছিলোঁ, সেয়া মই এনেধৰণে দি দিম। অকণমান পানী মিক্স কৰি এনেধৰণে দি দিছোঁ, আৰু এইখিনি ভালদৰে লৰাই ল'ম। আৰু মই এয়া এতিয়া 2 মিনিটৰ কাৰণে ল' ফ্লেমতে ঢাকি ৰাখি দিম। আৰু মোৰ এয়া 2 মিনিট হৈ গৈছে, আৰু মছলাখিনি ফ্ৰাই কৰাও হৈ গৈছে। এতিয়া মই ইয়াত দিম পানী, আৰু পানীখিনি মই খালী পানী লোৱা নাই। যিখিনি মই মছলা পেষ্ট বনাইছিলোঁ তাৰ ৰখি যোৱাখিনিকে মই ভালদৰে পানী দি গুলি তেনেধৰণে পানী এড কৰিছোঁ। আপোনালোকে যদি কেতিয়াবা ৰেচিপিটো বনাওঁতে পানীটো বেছিকৈ দিব বিচাৰে তেতিয়া দিব পাৰে। মই এতিয়া গ্ৰেভিটো যিহেতু কমকৈ বনাইছোঁ,
আকৌ মই এয়া ভালদৰে উতলিবলৈ 5 মিনিটমান ল' ফ্লেমত ৰাখি দিম। আৰু মোৰ এয়া 5 মিনিট হৈ গৈছে। এয়া চাওক ভালকৈ সিজিবলৈ আৰম্ভ কৰিছে। মই গেছটো অকণমান এতিয়া মিডিয়াম ফ্লেমলৈ লৈ লৈছোঁ। আৰু মই এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা কাচকল কিটুকুৰা দি দিম। একেবাৰে দেখাত মাংস তৰকাৰী গতে হৈছে। আৰু যিসকলে কাচকল খাই একেবাৰে বেয়া পায় সেইসকলে এদিন এনেধৰণে বনাই খাই চাবচোন। এদিন খালে আৰু আকৌ খাবলৈ মন যাব। আৰু এতিয়া মই দিম ইয়াত হাতেৰে ছিঙি লোৱা কেঁচা ধনিয়া। আৰু মই 2 মিনিটৰ কাৰণে আকৌ ল' ফ্লেমতে এনেকৈ ঢাকি ৰাখিম। আৰু মোৰ 2 মিনিট হৈ গৈছে। এয়া চাওক ইমান ধুনীয়া গোন্ধ আহিছে। আৰু মাছ মাংস নহ'লেও এনেধৰণে কেতিয়াবা পাচলিৰেও বৰ ধুনীয়াকৈ এসাঁজ খাব পাৰি। আৰু এয়া মোৰ কমপ্লিট হ'ল। আৰু আপোনালোকে ৰেচিপিটো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। যদি ভাল পালে এটা লাইক কৰিব। আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলেও মোৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈও নাপাহৰিব। ধন্যবাদ।